নমস্কাৰ মই আজি উপস্থিত আছো পশ্চিম আলাকজাৰত এয়া আপোনালোকে দেখিবলৈ পাইছে এটা ভেলাঘৰ চাওক বহুত ধুনিয়াকে বনোৱা হৈছে আৰু এইফালে আছে দুটা মেজি মই বেক কেমেৰাৰ সহায়ত দেখুৱাইছো আৰু লগতে আপোনালোকক আজি ভোগালী বিহুৰ বহুত শুভকামনা যাচিছো আজি উৰুকাৰ ভোজ খোৱা হ'ব আৰু এইটো তিনি খলপ আছে ন দাদা এইটো তিনি খলপীয়া এটা ভেলাঘৰ আপোনালোকক দেখুৱাম এতিয়া এয়া চাওক তিনি খলপীয়া ওপৰত উঠি যাব পাৰি ন দাদা এতে ইয়াতে ওপৰতো উঠিব পৰাৰ ব্যৱস্থা আছে আৰু ইয়াতে এখন লটাৰী খেলৰো তেওঁলোকে আয়োজন কৰিছে এয়া চাওক কিমান সুন্দৰকে বহুত বেছি ওপৰত মই মোবাইলেৰে দেখুৱাবলৈ চেষ্টা কৰিছো আপোনালোকক আৰু এইফালে আছে দুটা মেজি এইটো এসপ্তাহ মান ৰাখিব তেওঁলোকে তাৰ পাছত এইটো খুলি মানে অলপকে খুলি এইটো জ্বলাই দিয়া হ'ব কিন্তু একেবাৰে ইয়াতে হয়তো জুইটো জ্বলাই দিয়া নহয় আৰু ইয়াতে খোৱা হ'ব ভোজ বাক্সা জিলাৰ পশ্চিম আলাকজাৰ গাঁৱত আছে এই ভেলাঘৰটো তেওঁলোকে সমূহীয়াভাৱে সাজি উলিয়াইছে আৰু মই ভিতৰ ফালে দেখুৱাবলৈ চেষ্টা কৰিছো দূৰৰ পৰা আপোনালোকক এবাৰ দেখুৱাইছো এয়া চাওক কিমানজন মানুহ উঠিব পাৰিব দাদা ইয়াতে বহুত পাৰিব তথাপিতো ইয়াতে 50 জন মানুহ উঠিব পাৰিব ওপৰত এয়া চাওক কিমান সুন্দৰকৈ তেওঁলোকে সজাইছে ইয়াতে আৰু ইয়াতে টিউব লাইট জ্বলোৱা হৈছে টিউব লাইট জ্বলাইছে আৰু লগতে অসমীয়া সংস্কৃতিৰ প্ৰতীক জাপি ব্যৱহাৰ কৰা হৈছে আৰু এখন গামোচা আছে তাত লিখা আছে জয় আই অসম মই এবাৰ ওপৰলৈ যাবলৈ চেষ্টা কৰিছো যদিও এতিয়া অকমান এন্ধাৰ হৈছে তথাপিতো আপোনালোকক দেখুৱাইছো এয়া চাওক মই প্ৰথম মহলালৈ আহিছো আৰু ইয়াৰ পিছত কেনেকুৱা লাগিছে দেখি পেলাই বহুত ধুনিয়া লাগিছে আৰু ইয়াৰ পাছত মই এয়া আমি প্ৰথম মহলাত আহিছো দ্বিতীয় মহলাত যাব কোনফালে দি পাৰি দ্বিতীয় মহলা ওপৰত চিৰি আছে নেকি চিৰি আছে কিন্তু ভিতৰত সোমাবৰ সিস্টেমটো নাই মানে বনাই থকা হৈছে আৰু অলপ কাম বাকি আছে তেওঁলোকৰ এয়া চাওক এটা সৰু ভিডিঅ' আপোনালোকলৈ আগবঢ়াইছো আৰু আজি বিহু গতিকে এয়া এইটো হৈছে দ্বিতীয় মহলা এইটো দ্বিতীয় মহলা এয়া চাওক আৰু ইয়াৰ ওপৰত আৰু এটা মহলা আছে সেইটো হৈছে তৃতীয় মহলা বহুত ধুনীয়া হৈছে আৰু গাঁৱৰ ৰাইজে বনাইছে ন এইটো ডেকাসকলে লগ লাগি এইটো বনাইছে এতিয়া উঠাতে উঠিলোঁ কিন্তু নামিবলৈহে ভোগালী বিহুৰ আকৌ এবাৰ হিয়া ভৰা শুভেচ্ছা জনাই আজিৰ ভিডিঅ'টো এইখিনিত সামৰিছোঁ যদি ভাল পালে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব